বেলেগৰ WhatsApp নম্বৰটো হ্যাক কৰিব বিচাৰে নেকি অতি সহজতে আপুনি চলাব পাৰিব আপোনাৰ ফোনটোত বেলেগৰ WhatsApp নম্বৰটো আসলতে ই কোনো ধৰণৰ হ্যাকিং নহয় WhatsAppে প্ৰদান কৰা এটা ফিচাৰ্স যাক কোৱা হয় WhatsApp Web তেনেহলে জানো আহক বেলেগ এটা ফোনৰ WhatsApp নম্বৰ আপোনাৰ ফোনটোত কেনেদৰে চলাব ভিডিওটো আৰম্ভ কৰাৰ আগতে চেনেলটো সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো দবাই দি অল অপচনটো সিলেক্ট কৰি দিব যাতে মই দিয়া ভিডিওবোৰ নটিফিকেশন আপুনি আগতীয়া কৈ পাই যায় স্ক্রিনত দুটা ফোন দেখিবলৈ পাইছে এক আৰু দুই আমি দুই নম্বৰ ফোনটোৰ WhatsAppটো এক নম্বৰ ফোনটোত ব্যৱহাৰ কৰিম WhatsApp Web অপচনটো ব্যৱহাৰ কৰিবলৈ আপুনি প্ৰথমে প্লে ষ্টোৰৰ পৰা WhatsApp এপটো ডাউনলোড কৰি ল'ব মই আগতীয়াকৈ ডাউনলোড কৰি থৈছোঁ গতিকে এতিয়া ইয়াক অপেন কৰি লৈছোঁ অপেন কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব আৰু যদি এড আহে এডটো কেনচেল কৰি দিলে অপচনখিনি দেখিবলৈ পাব এতিয়া WhatsAppত ক্লিক কৰি দিম লগে লগে চাওক এটা কিউ আৰ কোড জেনেৰেট হৈ গ'ল এতিয়া আমি দুই নম্বৰ ফোনটোৰ WhatsAppটো খুলিম সোঁহাতে ওপৰৰ তিনিটা ফুটত ক্লিক কৰিম এতিয়া WhatsApp Webত ক্লিক কৰিম আৰু লগে লগে চাওক কেমেৰাটো অপেন হৈ গ'ল এতিয়া এই ফোনটোৰে এক নম্বৰ ফোনটোৰ কিউ আৰ কোডটো স্কেন কৰি দিম এতিয়া চাওক এক নম্বৰ ফোনটোত দুই নম্বৰ ফোনটোৰ WhatsAppটো অপেন হৈ গ'ল আৰু এক নম্বৰ ফোনটোৰ পৰা এতিয়া দুই নম্বৰ ফোনটোৰ WhatsAppটো চলাব পাৰিব প্ৰথমবাৰ আপুনি WhatsAppত টাইপ কৰিবলৈ সোঁহাতৰ ওপৰত কীপেড চিম্বলটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপুনি মেছেজ টাইপ কৰিব পাৰিব আৰু আপোনাৰ কীপেডটো আনলক হৈ যাব এতিয়া কথা হ'ল WhatsApp Web কেনেদৰে লগ আউট কৰিব পাৰিব লগ আউট কৰিবলৈ প্ৰথমটো ফোনৰ বাঁহতে ওপৰৰ তিনিডাল আঁচত ক্লিক কৰি দিয়ক এতিয়া ইয়াত লগ আউট অপশ্যন দেখিবলৈ পাব লগ আউটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ WhatsAppটো লগ আউট হৈ যাব আশা ৰাখিছোঁ ভিডিঅ'টোৰ সকলোবোৰ কথা আপুনি ভালদৰে বুজি পালে আৰু ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব লগতে লাইক আৰু শ্বেয়াৰো কৰি দিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালৈ অশেষ ধন্যবাদ পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰিছোঁ